বিহালীৰ চৰ অঞ্চলত নীতি বহিৰ্ভূতভাৱে বন বিভাগৰ উচ্ছেদ অভিযান। উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ পিছতো ন্যায় নাপালে ভুক্তভোগী গৌ ম'হ পালকসকলে। যুগ যুগ ধৰি সংখ্যালঘু লোকসকলে পোহপালন কৰি অহা গৰু ম'হৰ খুঁটি উচ্ছেদ কৰাৰ অভিযোগ ৰাইজৰ। বন বিভাগে কোনো ধৰণৰ আগজাননী প্ৰদান নকৰাকৈ কাজিৰঙা স্বাস্থ্য সংযোজনৰ অন্তৰ্গত বুলি কৈ অবৈধভাৱে উচ্ছেদ অভিযান চলোৱা বুলি অভিযোগ উত্থাপিত হৈছে। প্ৰায় 250 জন দৰিদ্ৰ গৌ ম'হ পালক এতিয়া উচ্ছেদ কৰাৰ ফলত মূৰে কপালে হাত দিবলগীয়া হৈছে। কাজিৰঙা স্বাস্থ্য সংযোজনৰ বৰ্তমান পৰ্যন্ত সঠিক সীমা নিৰ্ধাৰণ নকৰাকৈ কিহৰ ভিত্তিত বন বিভাগে উচ্ছেদ চলাইছে সেয়াও জানিবলৈ দিয়া হোৱা নাই গৌ ম'হ পালকসকলক। তাৰ ষড়যন্ত্ৰত ৰেঞ্জাৰ তথা বন বিভাগে এটা মাহত প্ৰায় 3-4 বাৰকৈ উচ্ছেদ অভিযান চলাইছে সেয়াও এক বৃহৎ প্ৰশ্নৰূপে থিয় দিছে। সমগ্ৰ বিষয়ে চক্ৰান্ত বুলি ৰাইজে অভিযোগ উত্থাপন কৰিছে। কিমান ঘৰ মানুহ বুলি ক'লে? 2 আঢ়ৈশ ঘৰ মানুহ হ'ব। হয়, আমি ইয়াত যুগ যুগ ধৰি গৰু ম'হ পালন কৰি পোহপালন কৰি আছোঁ, কিন্তু ধৰক 2 বছৰ ধৰি ইয়াত উচ্ছেদ অভিযান চলাই আছে। কিন্তু আমি হাইকোৰ্টত কেছ কৰিছিলোঁ 2008 চনত এবাৰ, 2011 চনত এবাৰ। তেতিয়া ষ্টে অৰ্ডাৰ পাইছিলোঁ, তেতিয়া থাকিব পাৰিছিলোঁ, কিছুদিন ভালেমান চলিল। তাৰপাছত আকৌ উচ্ছেদ আৰম্ভ হ'ল 2 বছৰ ধৰি। কিন্তু 2 বছৰ ধৰি ক'লে যে 6 নম্বৰ কাজিৰঙাত থকা নহ'ব, কিন্তু আকৌ আমি 6 নম্বৰ কাজিৰঙাৰ পৰা বাহিৰত যেতিয়া খেতি কৰা মাটিত আহিলোঁ, অহাৰ পাছত 1 বছৰ ধৰি আকৌ উচ্ছেদ কৰি আছে, ভাংচুৰ কৰি আছে, ধমকি দি আছে, দম দি আছে ফৰেষ্টৰ মানুহ আহি যে ইয়াত থকা নহ'ব। কিন্তু এই মাটিখিনি যে আমাৰ ছয় নম্বৰ কাজিৰঙাত নপৰে, এইখিনি মাটিখিনি খেতি কৰা মাটি হয়, এই মাটিখিনিৰ পৰাও এতিয়া উঠাই দি আছে। এতিয়া আমি ক'লৈ যাম, ক'ত যাম, সেইখিনি আমাক এতিয়ালৈকে নকয়। কিন্তু আমি বিচাৰোঁ যে আমাৰ 6 নম্বৰ কাজিৰঙাৰ চাৰিওফালে সীমা লাগে, কোনখিনিৰ পৰা কোনখিনিলৈকে 6 নম্বৰ কাজিৰঙাত পৰে, ক'ত কিমানখিনি পৰে, সেইখিনি আমাক আজিলৈকে ফৰেষ্টৰ মানুহো নজনায়। আমি সেইকাৰণে ডি চি ছাৰকো দৰখাস্ত দিছিলোঁ, ডি চিও নজনায় ক'ত কিমানলৈকে কাজিৰঙাৰ সীমা পৰিছে, সেইখিনি কথা আজিলৈকে জনোৱা নাই।